গুৱাহাটীৰ ডাউনটাউনৰ কাষতে থকা এটি ভাড়াঘৰত বাস কৰিছিল বনস্মিতা বুঢ়াগোহাঁই। আৰু যোৱা দুই এদিনৰ আগতে তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। আচলতে মৃত্যু বুলি আমি ক'বলৈ ঠিক অসুবিধা হৈছে, আচলতে হত্যা বুলি ক'ব লাগিব এই ঘটনাটো, কাৰণ যথেষ্ট ৰহস্যজনক অৱস্থাত আছে। আৰু এতিয়াও ইয়াৰ যি হত্যাকাৰী এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা নাই। আৰু তেওঁ ৰাজু ৰিয়াজ নামৰ এটি সৌন্দৰ্য প্ৰশিক্ষণ কেন্দ্ৰত তেওঁ তাত প্ৰশিক্ষণ লৈ আছিল উজনিৰ পৰা গৈ। আৰু ইতিমধ্যে ৰাহুল আলী নামৰ এজন যুৱকৰ ওপৰত এজাহাৰ দাখিল কৰা হৈছে। আমি টাই আহোম যুৱ পৰিষদৰ তৰফৰ পৰা অসমৰ মুখ্যমন্ত্ৰীক, যি গৃহ বিভাগৰ দায়িত্বত আছে, আৰু সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াক কেইটামান দাবী জনাব বিচাৰিছোঁ যে এনেধৰণৰ ঘটনা অসমত প্ৰায়ে ঘটি থকা দেখিবলৈ পোৱা যায়, আৰু গুৱাহাটীত বিশেষকৈ বেছিকৈ ঘটীয়া ঘটনাবোৰ আমি দেখোঁ। আৰু উজনিৰ পৰা আচলতে গুৱাহাটীত গৈ বাস কৰি থকা আমাৰ যিবোৰ ছাত্ৰ ছাত্ৰী বা যিবোৰ ব্যৱসায়ী সূত্ৰে আছে বা চাকৰি সূত্ৰে আছে, তেওঁলোকে যথেষ্ট আচলতে নিৰাপত্তাহীনতাত ভুগিছে। গতিকে এনে ঘটনাবোৰ যাতে পুনৰাবৃত্তি নহয়, সেই গতিকে দোষীক অতি শীঘ্ৰে কৰায়ত্ব কৰি কঠোৰতম কঠোৰ শাস্তি বিহিবলৈ আমি গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ পুনৰবাৰ টাইপা কেন্দ্ৰীয় কমিটিৰ পৰা দাবী জনালোঁ। গুৱাহাটীৰ ডাউনটাউনৰ কাষতে থকা এটি ভাড়াঘৰত বাস কৰিছিল বনস্মিতা বুঢ়াগোহাঁই। আৰু যোৱা দুই এদিনৰ আগতে তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। আচলতে মৃত্যু বুলি আমি ক'বলৈ ঠিক অসুবিধা হৈছে, আচলতে হত্যা বুলি ক'ব লাগিব এই ঘটনাটো, কাৰণ যথেষ্ট ৰহস্যজনক অৱস্থাত আছে। আৰু এতিয়াও ইয়াৰ যি হত্যাকাৰী এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা নাই। আৰু তেওঁ ৰাজু ৰিয়াজ নামৰ এটি সৌন্দৰ্য প্ৰশিক্ষণ কেন্দ্ৰত তেওঁ তাত প্ৰশিক্ষণ লৈ আছিল উজনিৰ পৰা গৈ। আৰু ইতিমধ্যে ৰাহুল আলী নামৰ এজন যুৱকৰ ওপৰত এজাহাৰ দাখিল কৰা হৈছে। আমি টাই আহোম যুৱ পৰিষদৰ তৰফৰ পৰা অসমৰ মুখ্যমন্ত্ৰীক, যি গৃহ বিভাগৰ দায়িত্বত আছে, আৰু সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াক কেইটামান দাবী জনাব বিচাৰিছোঁ যে এনেধৰণৰ ঘটনা অসমত প্ৰায়ে ঘটি থকা দেখিবলৈ পোৱা যায়, আৰু গুৱাহাটীত বিশেষকৈ বেছিকৈ ঘটীয়া ঘটনাবোৰ আমি দেখোঁ। আৰু উজনিৰ পৰা আচলতে গুৱাহাটীত গৈ বাস কৰি থকা আমাৰ যিবোৰ ছাত্ৰ ছাত্ৰী বা যিবোৰ ব্যৱসায়ী সূত্ৰে আছে বা চাকৰি সূত্ৰে আছে, তেওঁলোকে যথেষ্ট আচলতে নিৰাপত্তাহীনতাত ভুগিছে। গতিকে এনে ঘটনাবোৰ যাতে পুনৰাবৃত্তি নহয়, সেই গতিকে দোষীক অতি শীঘ্ৰে কৰায়ত্ব কৰি কঠোৰতম কঠোৰ শাস্তি বিহিবলৈ আমি গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ পুনৰবাৰ টাইপা কেন্দ্ৰীয় কমিটিৰ পৰা দাবী জনালোঁ। ধন্যবাদ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।